কবলৈ ভাষা নাই আমাৰ বাৰিষা হ'লে আমাৰ দুখ আৰু সমস্যাবিলাক আহি যায় বিশেষকৈ পানী আহিলে আমাৰ হগা মতা কষ্ট হয় খোৱা পানী কষ্ট হয় তাৰপিছতে ধৰি লওক আমাৰ এই বানপানী আপোনালোকে দেখিছে আহি আমাৰ গোটেই পৰিৱেশটো কেনেকুৱা হৈছে এতিয়া ক'বলৈ গ'লে আজি নহয় আজি কত বছৰ আগৰ পৰাই হৈ আহিছে কিন্তু চৰকাৰখনে আমাক এই পানী ব্যৱস্থাটো ধৰি লওক কি কৰিব লাগে আমাৰ এই গাইডবানবিলাক যদি ভালকৈ দিয়ে তেতিয়া আমাৰ গাঁওখনে আমাৰ ৰক্ষা পাব সেইকাৰণে আমাক চৰকাৰক অনুৰোধ কৰিছোঁ ক'বলগীয়ানো কি আছে আৰু তাৰ বিশেষকৈ কি ক'ম এতিয়া আমাৰ খোৱা পানী ব্যৱস্থা নাই তাৰপিছত হগা মোটাটো আমাৰ অলপ কষ্ট হৈছে কাৰণ বহুত কষ্ট কৰে আমি ৰাতিয়ে সোনকালে উঠি হ'লেও ধৰি লওক কাৰোবাৰ সোনকালে হয় কাৰোবাৰ দেৰি হয় তাৰ মাজতে আমি জীয়াই আছোঁ আৰু তাৰ মাজতো এতিয়া চৰকাৰে কি কৰি আছে সেইটো নাজানো কিন্তু অনুৰোধ এটাই চৰকাৰখনে ধৰি লওক আমাক চাব লাগে আমাক সুৰক্ষা দিব লাগে কাৰণ আমাক খোৱা বোৱাটোতো দিছে সেইটো আমি বেয়া পোৱা নাই ৰিলিফ দিছে আমি চব বস্তু পাইছোঁ খালি আমি অকল এই থকা মেলাটো কাৰণ কি হৈছে আমাৰ হগা মোটা কষ্ট হৈছে পানী কষ্ট হ'ব আমাৰ এতিয়া ধান চাউলো শুকাব ন আমাৰ খাবলৈ একোৱে নাই এতিয়া সেনেকুৱা হৈছে খৰিও নাই কিবা নাই একো নাই সেনেকৈ থাকিবলগীয়া হৈছে গৰু ছাগলী মৰিছে সেনেকৈ হাঁহ কুকুৰা উঠি গৈছে এতিয়া আমাৰ এতিয়া ক'বলৈ গ'লে চাৰি মানে এতিয়া লেটিনটো যদি খোৱা পানী যদি যোগান ধৰিম টিউবৱেল চিউবৱেলো আছিলে চব উঘালি মেলি পেলাই মেলি আকৌ এনেকুৱা সেই যে যে হেৰিয় পানীও দিছিলে যে সেয়াও নাই গোটেই পুৰা পাইপবিলাক উঘালি মেলি হেৰি হৈ গৈছে এইটো কি পানী কি নদী ৰাইনৈ পানী এতিয়া এই যি নিশাটোৰ আগৰ পৰা আছিলে নে পানী আগৰ পৰা হয় কিন্তু এবাৰ